এভৰিৱান মোৰ নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি হৈছে 24 তাৰিখ 24 ছেপ্টেম্বৰ আৰু মই আহিছোঁ গুৱাহাটী ভিটোত পূজা বজাৰ কৰিবলৈ। মই যিহেতু বজাৰ কৰিম কি লওঁ কিনো নতুন কালেকশ্যন আহিছে পূজাৰ কাৰণে আপোনালোককো দেখাই দিয়ে। যদিহে আপোনালোকে পূজাৰ শ্বপিং কৰিব আহিব বিচাৰে গুৱাহাটী ভিটোত তেনেহ'লে আহিব পাৰিব। বলক ভিডিঅ'টো আগবঢ়াই লৈ যাওঁ আৰু বাকীবোৰ আইটেমো আপোনালোকক দেখাওঁ। এতিয়া মই আছোঁ গ্ৰাউণ্ড ফ্ল'ৰত আৰু এতিয়া ফাৰ্ষ্ট ফ্ল'ৰ যাম, তাৰপিছত ছেকেণ্ড ফ্ল'ৰ যাম। চবতে চাম ক'ত কি কাপোৰ আহিছে, কেনেকুৱা ধৰণৰ কাপোৰ আহিছে। তো সম্পূৰ্ণ ভিডিঅ'টো চাই দিব আৰু শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব যে আপোনালোকৰ পূজাত এতিয়া যিহেতু মই গ্ৰাউণ্ড ফ্ল'ৰত আছোঁ, গতিকে এইবোৰ হৈছে জেন্টছৰ টি চাৰ্ট। মানে ইমান বেছি কালেকশ্যন আহিছে পূজাৰ কাৰণে, বেলেগ বেলেগ ষ্টাইলিছ। অ' মাই গড, ইমান ধুনীয়া ধুনীয়া জেন্টছৰ টি চাৰ্টবোৰ আহিছে। আৰু লগতে এইফালে টেডি বিয়াৰবোৰ চাওক। মই বেক চাইডৰ পৰা উঠাইছোঁ যিহেতু, গতিকে বেক চাইডটো উঠিছে। আৰু ইফালে আছে কেছ কাউণ্টাৰ, মানে বিলিং কাউণ্টাৰ আছে। এইফালে বিলিং কাউণ্টাৰ আছে আৰু ইফালে আছে লেডিছৰ কছমেটিক্স। 225, 250 টেডি বিয়াৰ, 75, 175 টেডি বিয়াৰ্ছ। এইবিলাক হৈছে চক্স, মোজা, বেল্ট। আমেজিং। লেডিজ পাৰ্চ 250 লেডিজ পাৰ্চ 250। এইটো 500। বেণ্ট লৈ ৰেটটো হয়, গতিকে গ্ৰাউণ্ড ফ্ল'ৰটো জেন্টছৰে হয়, কিন্তু হ'লেও লেডিছৰো কেইটামান আইটেম ৰাখিছে বাৰু। এতিয়া যাওঁ ফাৰ্ষ্ট ফ্ল'ৰত, তাৰপিছত যাম ছেকেণ্ড ফ্ল'ৰত। মানে চব এক্সপ্ল'ৰ কৰিম আজি। পালোহি ফাৰ্ষ্ট ফ্ল'ৰ। এতিয়া পালোহি ফাৰ্ষ্ট ফ্ল'ৰ। আৰু ফাৰ্ষ্ট ফ্ল'ৰটো জেন্টছৰ ফ্ল'ৰে হয়। চাওক চাৰ্টবোৰ ইমান ধুনীয়া ধুনীয়া, বেলেগ বেলেগ ষ্টাইলিছ চাৰ্ট আহিছে, জিন্স আহিছে। ৱাও, পূজাৰ কাৰণে বহুত কালেকশ্যন আহিছে ভিটোত। এইবিলাক চব জিন্সৰ কালেকশ্যন। জিন্সৰ আই থিংক বহুত বেছি ৰেটটো নহয়, 600, 700, 800 তেনেকুৱা ৰেটৰ হয় জিন্সবোৰ। আৰু ভিটু কাপোৰবোৰ বহুত বেয়াও নহয়। যেতিয়া মই গুৱাহাটী ইউনিভাৰ্চিটিত পঢ়ি আছিলোঁ, তেতিয়া প্ৰায় মই ভিটু আৰু বিশালৰ পৰা শ্বপিং কৰোঁ। কাপোৰৰ শ্বপিং, খোৱা বস্তু নহয়, চিফ কাপোৰৰ শ্বপিং কৰোঁ। আৰু কাপোৰবোৰ মই ভালেই পাওঁ তেতিয়া পিন্ধি। আৰু যিহেতু এতিয়া পঢ়ি হ'ল, গুৱাহাটীত বহুত বেছি অহা নহয়, কেতিয়াবা অহা হয়, তেতিয়া কিবা প্ৰয়োজন থাকিলে লৈ যাওঁ। আৰু আজিতো স্পেচিয়েলি পূজাৰ বজাৰ কৰিবলৈ আহিছোঁ, গতিকে মই যিহেতু কিনিম, আপোনালোককো এক্সপ্ল'ৰ কৰাম যে কেনেকুৱা ধৰণৰ কালেকশ্যন আহিছে। এইবোৰ হৈছে চাৰ্ট, চব চাৰ্ট হয়। এইটো 350 চাব পাৰে, 350 হোৱাইট চাৰ্ট। চব জেন্টছৰ কালেকশ্যন এইবোৰ, গোটেই ফুল কাপোৰে ফুল পুৰা। অ' মাই গড, ইমান কালেকশ্যন আহিছে জেন্টছৰ। জিন্স, ফৰ্মেল পেণ্ট, টি চাৰ্ট, মাই গড। অ'কে, এইটো হৈছে জেন্টছৰ ফ্ল'ৰ, ফাৰ্ষ্ট ফ্ল'ৰটো। আৰু গ্ৰাউণ্ড ফ্ল'ৰটো জেন্টছৰে কাপোৰ আছিলে। একদম পূৰা ভৰপূৰ কাপোৰ আহিছে পূজাৰ কাৰণে। আৰু যিহেতু আজি মোৰ লগত মোৰ হাজবেণ্ড অহা নাই, গতিকে জেন্টছৰ ফ্ল'ৰত মোৰ কি কাম। হাজবেণ্ড আহিলে তেওঁৰ কাৰণে কাপোৰ ল'লোহেঁতেন, যিহেতু নিবলৈ অসুবিধাও হয় মানুহ নোহোৱাকৈ, লুজ টাইট হ'বও পাৰে ইয়াত। কিন্তু আজি মোৰ কাৰণে ল'ম, গতিকে এতিয়া জেন্টছৰ ফ্ল'ৰটো মোৰ কাম নাই, সেইকাৰণে যাওঁ লেডিছৰ ফ্ল'ৰত। ব'লক ছেকেণ্ড ফ্ল'ৰলৈ যাওঁ। এইফালেদি লিফ্টেদিও যাব পাৰি, কিন্তু লিফ্টেদি নাযাওঁ দিয়কচোন বাৰু, ষ্টেপেদিয়ে যাওঁ। তাৰ আগতে ষ্টেপেদি যোৱাৰ আগতে জেন্টছৰ কাপোৰৰ লগতে অলপমান লেডিজ কাপোৰৰ কালেকশ্যনো আছে, চাব পাৰে। এই জেন্টছৰ কাপোৰৰ কালেকশ্যনৰ লগতে এইটো পাৰ্টত এইখিনি লেডিছৰ কালেকশ্যন আছে। তো মই দেখাই নাছিলোঁ, এইখিনি চাই লওঁচোন।
একচুৱেলি কি হয় শ্বপিং মলবোৰত চব ৱেষ্টাৰ্ণ ড্ৰেছবোৰে থাকে আপোনালোক সকলোৱে জানে চাদৰ মেখেলা বা শাৰী কিনিম বুলি ভাবিলে নহ'ব ৱেষ্টাৰ্ণ ড্ৰেছবোৰে থাকে এই হোৱাইট টপটো ইমান ভাল লাগিছে ফ্ৰক হোৱাইট ফ্ৰকটো ইমান ভাল লাগিছে ফ্ৰকো হয় টপো হয় যোনে টপ হিচাপে পিন্ধিব বিচাৰে টপ আৰু যোনে ফ্ৰক হিচাপে পিন্ধিব বিচাৰে ফ্ৰক কিডছৰ বেগৰ কালেকশ্যন আছে স্কুল বেগছ আৰু ইফালে আছে এইবোৰ টাৱেল বহুত ধৰণৰ টাৱেল আছে আচ্ছা মোৰ চেণ্ডেলৰ প্ৰয়োজন আছে ইফালে লেডিজ চেণ্ডেল আছে লেডিজ ফুটৱেৰ আছে লেডিজ ফুটৱেৰৰ মোৰ বহুত প্ৰয়োজন আছে তো লেডিজ ফুটৱেৰ চাই লওঁ লেডিজ জেন্টছ চবৰে আছে নেকি এইবোৰতো জেন্টছৰ এনেকুৱা এযোৰ অৱশ্যে মোৰ আছে এইযোৰ কেনেকুৱা লাগিছে আপোনালোকে জনাবচোন এইযোৰ প্ৰাইচটো চাই লওঁ এইযোৰ মোৰ পচন্দ হৈছে 325 325 টকা আছে চাওঁ বাকীবোৰ ফুটৱেৰৰ ভিতৰত মোৰ এইযোৰ ভাল লাগিছে এইযোৰ ফিটা মৰা হয় এনেকুৱা জোতা টাইপৰ তো এইযোৰ লাগিছে ভাল মোৰ এইযোৰ ভাল লাগিছে ইয়াৰ ৰেটটো আছে 275 মানে সেইযোৰতকৈ এইযোৰ ৰেটটো কমহে তো এতিয়া মই পিন্ধি মেলি চাই লওঁ কোনযোৰ ভাল হয় মোৰ কাৰণে কেনেকুৱা লাগে ইফালেও আছে ফুটৱেৰ তো লেডিজ কালেকশ্যনে হয় একচুৱেলি এইখিনি জেন্টছৰ নহয় আৰু আজিকালি ফুটৱেৰবোৰ না লেডিজ জেন্টছ চবৰে একে ষ্টাইল হয় যিহেতু ধৰিব নোৱাৰি লেডিছৰ নে জেন্টছৰ হয় তো এতিয়া মই চেণ্ডেল পিন্ধি চাওঁ কোনযোৰ মোৰ ভৰিত ভাল লাগে আৰু আজিকালি যিহেতু চেণ্ডেলবোৰ লেডিজ আৰু জেন্টছৰ ষ্টাইলবোৰ একে হয় গতিকে ধৰিব নোৱাৰি লেডিছৰ নে জেন্টছৰ কিন্তু এইখিনি চব কালেকশ্যন লেডিছৰে হয় ফুটৱেৰবোৰ আজিকালি চব একে নিচিনা হয় মানে লেডিছ আৰু জেন্টছৰ তো এতিয়া পিন্ধি চাওঁ এইযোৰ পিন্ধি চাওঁ এইযোৰ তাৰপিছত আৰু এইযোৰ বাপৰে কেনেকৈ সোমোৱা হৈ আছে এৰিয়ে নাহে দেখোন গুড পূৰা হেঙাৰৰ সৈতে এৰি আহিছিলে বেলেগ হেঙাৰত সোমোৱা হৈ আছে আচ্ছা আগে চাইজটো চাই লওঁ চাইজটো নহ'লে লৈও লাভ নাই ফ'ৰ হয় চাইজটো একচুৱেলি মোৰ কি হয় মোৰ ফুটৱেৰবোৰ বেছিভাগ 5-4ৰ ভিতৰত আহি যাব লাগে জোতা যদি লওঁ মই তেতিয়াহ'লে 4-5 আহি যায় কেতিয়াবা অনলাইনৰ পৰা ল'লে চাইজটো গম পোৱা নাযায় মানে কেতিয়াবা 4 চাইজৰ হ'লেও হৈ যায় কেতিয়াবা 5টো সৰু পৰি যায় তেনেকুৱা আৰু চেণ্ডেলবোৰ হ'লে মোক 6ও লাগে কেতিয়াবা 5ও চলি যায় বেলেগ তথাপি এইযোৰ চাই লওঁ পিন্ধি পিনি এইযোৰ নাম্বাৰটো চাই লওঁ কিমান হয় এইযোৰ কালাৰ আছে ব্লেক কালাৰৰ ভিতৰত আছে ব্লেক আৰু এইটো গ্ৰীণ আছে তাৰপিছত এইটো পাৰ্পল কালাৰ আছে এইটো ৰেটটো অলপ কমহে এইযোৰ পিন্ধি চাব পাৰোঁ ইয়াৰ চাইজটো চাই লওঁ কিমান চাইজ 9 এইযোৰ মোৰ গাত বহুত ডাঙৰ হ'ব মোক 6ৰ লাগে মোৰ ভৰিৰ চাইজটো 6 হয় এইটো আছে 7টো মোৰ গাত অলপ ডাঙৰ হ'ব 6ৰ লাগে এইটো আছে 5 মোৰ চাইজৰে নাই দেখোন ব্লেকৰ ভিতৰত চাওঁচোন চাইজটো পাওঁ নেকি এইযোৰ 6 নম্বৰ এতিয়া পিন্ধি চাওঁ হেঙাৰৰ সৈতে উলিয়াই আনিছোঁ ভিটো লিখা হৈছে হেঙাৰডালটো এতিয়া চাওঁচোন আৰু এই চেণ্ডেলবোৰত না এই প্লাষ্টিকডাল বন্ধা থকাৰ কাৰণে পিন্ধি চাবলৈ বহুত মুস্কিল তথাপিও যিহেতু ইমান দূৰৰ পৰা কিনি নিম ভালকৈ পিন্ধি কৰি চোৱাই ভাল কাৰণ কেতিয়াবা 6 চাইজতে কেতিয়াবা ডাঙৰ চাইজ আহে কেতিয়াবা সৰু চাইজ আহে মোৰ ভৰিত নহয় এইটো 6 চাইজে হয় মই 6 চাইজত পিন্ধো কিন্তু চাওক মোৰ গেৰুৱাটো ক'ৰবাতে পৰি থাকে চুটি মানে 6ৰ এইটো স্মল চাইজ হয় মোক অলপ ডাঙৰ চাইজটো লাগিব গতিকে মই 7 চাইজটোকে চাই লওঁ আগে এইযোৰ চেণ্ডেল মোৰ পচন্দ হৈছে এইযোৰ মোৰ পচন্দ হৈছে পাৰ্পল কালাৰযোৰ কিন্তু এইটো 7 আছে চাইজটো গতিকে 7 চাইজৰ মোক নালাগে 6 চাইজৰ লাগে আৰু এইটো আছে 4 মানে মোৰ চাইজত নহয় এইটো 6ৰ হয়
আচ্ছা এবাৰ পিন্ধি চাওঁ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাবচোন এইযোৰ মোৰ ভাল লাগিছে নেক্সট হৈছে এইযোৰ হৈছে 275ৰ ৰেডটো আৰু এইযোৰ ভাল লাগিছে এইযোৰ ব্লেকযোৰ ভাল লাগিছে এনেকুৱাবোৰ ডেইলি ইউজৰ কাৰণে বহুত ভাল হয় ডেইলি ইউজ কৰিবলৈ ভাল হয় ৰাফ ইউজৰ কাৰণে এনেকুৱা ফুটৱেৰবোৰ ৰাফ ইউজৰ কাৰণে ভাল হয় ভৰিক্স কিন্তু অলপ মুগা টান হৈছে সৰু হৈছে অলপমান টান হৈছে পূজাৰ কাৰণে না বহুত ভৰপূৰ বস্তু আছে মানে ভৰপূৰ বস্তু আনিছে ইফালে এইখিনিতো ফুটৱেৰ হয় ইফালে এইখিনি বটল ৱাটাৰ বটল কালাৰিং আছে ষ্টিল কালাৰ আছে এতিয়া যাওঁ লেডিছৰ ফ্ল'ৰলৈ বহুত কাপোৰ আনিছে অ' মাই গড ইমান ধুনীয়া ধুনীয়া কালেকশ্যন লং ফ্ৰক অ' মাই গড কুৰ্তি ছেট 550 টকা এইটো কুৰ্তি ছেট হয় তলত পেণ্ট আছে এইবোৰ অ' মাই গড ইমান ধুনীয়া দেখিলেতো বাপৰে পূজাৰ কাৰণে ইমান ভৰপূৰ কালেকশ্যন আহিছে আৰু ইমান ধুনীয়া ধুনীয়া কালেকশ্যন আহিছে আপোনালোকে যদি পূজা বজাৰ কৰিব বিচাৰে জল্দি জল্দি আহিব এইবিলাক হৈছে প্লাজো এইবিলাক হৈছে কিডছৰ কাৰণে বেছি কালেকশ্যন আহিছে এইবোৰ চব লেডিছৰ প্লাজো হয় ইয়াৰ ৰেটবোৰ কিমান আই থিংক 150 অ' মাই গড 150 প্লাজো পাৰ পিচ 150 যি কি বাহিৰতো বজাৰতো 150 হয় একে ৰেট হয় প্লাজোকেইটাৰ ৰেটটো এইটো পিংকটো ভাল লাগিছে নমাই চাওঁচোন আৰু কিডছৰ কাপোৰবোৰ ইমান ধুনীয়া ধুনীয়া ষ্টাইলিছ আহিছে অ' মাই গড এনেকুৱা কাপোৰবোৰ মোৰ বহুত ভাল লাগে কিডছৰ এনেকুৱা যোনবোৰ মানে কি জামছেট টাইপৰ এই কাপোৰবোৰ মোৰ বহুত ভাল লাগে জামছেটবোৰ কিডছৰ জামছেটবোৰ বহুত ভাল লাগে চব জামছেট ষ্টাইল আছে যিহেতু এতিয়া ঠাণ্ডা ছিজন আহি আছে সেইকাৰণে জামছেটবোৰ বেছিকৈ আনিছে আৰু লেডিছৰো কালেকশ্যনবোৰ ইমান ধুনীয়া ধুনীয়া আহিছে চুইদাৰ শ্বুটবোৰ ইমান ধুনীয়া আহিছে প্লাজো পেণ্ট ফ্ৰক টি চাৰ্ট আৰু বেবী ফ্ৰকবোৰ চাওকচোন ৱাও বেবী ফ্ৰক চাওক ৱাও পিংক য়েল্লো ৱাও বাৰ্বি ডলৰ ফ্ৰকবোৰ আহিছে বাৰ্বি ডল এইটো ইমান মজা লাগিছে দেখাত অ' মাই গড এইটো পিংক বাৰ্বি ডলৰ ফ্ৰক ইয়াৰ ৰেটটো চাওঁ কিমান ৰেটটো চালে গম পাম 700 ইয়াৰ ৰেটটো চাওঁ কিমান আচ্ছা চবৰে 700 ইয়াৰ সন্মুখতে মাৰা হৈ আছে গোটেইবোৰ ফ্ৰক 700 যি এনি ফ্ৰক বাই 700 ৱাহ মই ফাৰ্ষ্টৰ পৰা দেখাই আহিছোঁ দেই আপোনালোকক ফ্ৰকৰ কালেকশ্যনখিনি এইটো চাওক এইটো হৈছে স্কাই ব্লু ইমান মজা লাগিছে 700 বাৰ্বি ফ্ৰক এইটো হৈছে পিংক এইটো হৈছে ৰেইনবো কালাৰ মানে বহুতকেইটা কালাৰ আছে ইফালে য়েল্লো বহুত কালেকশ্যন আছে চাওক কালাৰ ৱাইজ আপোনালোকে যিকোনো চইচ কৰিব পাৰিব এইটো হোৱাইট এণ্ড পিংক আৰু ইফালে আছে চিম্পুল টপবোৰ কিডছৰ টপবোৰ চিম্পুল ষ্টাইলিছ টপবোৰ আছে জিন্সৰ লগত পিন্ধা স্কাৰ্টছৰ লগত পিন্ধা ইয়া ভেৰি নাইচ ইয়া টপবোৰ বহুত ধুনীয়া ধুনীয়া ষ্টাইলিছ কাৰণে যদিহে আপোনালোকে নিজৰ বেবীৰ কাৰণে বাই কৰিব বিচাৰে তেতিয়াহ'লে আহিব পাৰে বহুত ধুনীয়া ধুনীয়া আহিছে ফ্ৰকবোৰ বহুত ধুনীয়া ধুনীয়া ষ্টাইলিছ মোৰতো বহুত ভাল লাগিছে এতিয়া মই নিজৰ কাপোৰ চাবলৈ যাওঁ সেইটো পাৰ্টত এইপিনে
জিন্স স্কাৰ্টছ এনেকুৱা জিন্স মোৰ আছে এইটো ষ্টাইলিছ মোৰ জিন্স আছে এইটো ষ্টাইলৰ অলপ সূতা ওলাই থকা টাইপৰ কঁকালত আৰু ভৰিত এনেকুৱা ষ্টাইলৰ জিন্স মোৰ আছে দুটা আৰু কেনেকুৱা আছে আৰু এনেকুৱা এইটো সেম এইটো ষ্টাইলৰ নহয় সেম এইটো কালাৰৰ এইটোৱে ষ্টাইল হয় আছে এটা তো জিন্স আছে মোৰ পিছত ইফালে এইবোৰ টেক্সো ইফালে শ্বুটছ এইবোৰ লং বহুত মোক গিলি ধৰিব দেখোন এইবোৰে ৱাও অলপ শকত আপত ওখ মানুহৰ কাৰণে পাৰফেক্ট আৰু ইফালে চব মানে ইনাৰ আৰু পেণ্টি ইনাৰো পেণ্টি মানে বহুত ধুনীয়া কোৱালিটিৰ হয় বেছি নহয় 150 টকাৰ এইটো ইমান ধুনীয়া লাগিছে বাপৰে কাপোৰটো ধুনীয়া ইফালে চব লেগিংছ 250 লেগিংছ চব 250 এতিয়া ইয়াত চব লেডিছৰ কাপোৰে আছে শ্বুটছবিলাক বহুত আহিছে বহুত ধুনীয়া শ্বুটছ আহিছে ভাল লাগিছে ব্লুজো ভাল লাগিছে দেখিলেতো চব ভাল লাগে মানে চব কাপোৰে ভাল লাগিছে আৰু লওঁ লাগিছে কয় যে মাইকী মানুহ কাপোৰৰ কাৰণে বলিয়া বুলি মানে কাপোৰ দেখি মইতো একদম পাগল হৈ গৈছোঁ মানে ইমান কালেকশ্যন আহিছে ইমান ধুনীয়া কালেকশ্যন আহিছে পূজাৰ কাৰণে চব বস্তুৱে বহুত ভাল লাগিছে চব লৈ যাওঁ লাগিছে কিন্তু টকাওতো লাগিব বহুত গতিকে চাই লওঁ কাপোৰ মোৰ পচন্দ হৈছে কেনেকুৱা লাগিছে এযোৰ শ্বুটছ হয় টপ আছে পেণ্ট আছে ভিতৰতে চুৰ্ণিও আছে খুব ধুনীয়া লাগিছে মোৰ আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব আৰু ইয়াৰ ৰেটটো হৈছে 600 মাত্ৰ ইফালে দেখিছেনে বহুত আছে আৰু এইপিনেও চাওকচোন বহুত আছে গোটেই মানে সেটবোৰৰ কালেকশ্যন হয় বহুত আছে তাৰ মাজৰ পৰা এই দুযোৰ মই পচন্দ কৰিছোঁ এইযোৰ মেহেন্দি কালাৰ এইযোৰ পিংক কালাৰ এই পিংক কালাৰযোৰ ৰেটটো হৈছে 650 আৰু মেহেন্দি কালাৰযোৰ ৰেটটো হৈছে 600 মেহেন্দি কালাৰযোৰ ভিতৰৰ পেণ্টটো এনেকুৱা বগা আৰু মেহেন্দি ফুল আছে আৰু পিংক কালাৰযোৰত এইখন চুৰ্ণি হয় এনেকুৱা বিট লগা হৈছে কুৰ্তাটোৰ লগত মিলাই আৰু তলত পেণ্টটো এইটো হয় কুৰ্তাটো ষ্টাইলৰ হয় তো এতিয়া মোৰ কাপোৰ পচন্দ কৰা হৈ গ'ল এই দুযোৰ পচন্দ কৰিছোঁ মই এযোৰ হৈছে মেহেন্দি কালাৰ আৰু এযোৰ হৈছে পিংক যোৰ ৰেটটো হৈছে 650 লোৱাৰ কাৰণে ভিতৰত চুৰ্ণিও আছে পেণ্টৰ লগত কিন্তু মেহেন্দি কালাৰযোৰ ভিতৰত চুৰ্ণি নাই যিহেতু ৰেটটো 600 গতিকে দুইযোৰ কাপোৰ কেনেকুৱা লাগিছে জনাব এতিয়া বিলিং কৰিব যাওঁ তো আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ যিসকলৰ ভাল লাগিছে ভিডিঅ'ৰ কালেকশ্যনবোৰ জল্দি আহিব বহুত কালেকশ্যন আনিছে পূজাৰ কাৰণে আৰু কম ৰেটত হয় গতিকে আহিব আপোনালোকেও তো যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই যদি ভিডিঅ'টো ভাল পালে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নতুন এটি ৰাতিপুৱাৰ সৈতে নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ